নমস্কাৰ আৰু স্বাগতম জনাইছো আপুনি চাই আছে দ্ৰুত সংবাদ ষ্টুডিঅত মই গীতাশ্ৰী হেকাৰক সহযোগ কৰি মহানগৰী জালত পৰিছে সাইবাৰ অপৰাধী ক্ৰাইম ব্ৰাঞ্চৰ সাইবাৰ থানাই উজান বছৰ আৰু বেলতলাৰ পৰা কেপ্টাৰ কৰিছে দুটা মাষ্টাৰ মাইণ্ডক ভিত বুবু দাস আৰু অনবেশ চান গুৱাহাটীৰ দুই মাষ্টাৰ মাইণ্ডে হেকাৰক বিক্ৰী কৰিছিল বহুকেইটা বেংক একাউণ্ট অনলাইন প্ৰবঞ্চকে সাধাৰণ জনতা ৰাম ঠগন দিছিলে লুটিবলৈ ব্যৱহাৰ কৰিছিল অপৰাধী চক্ৰৰ পৰা ক্ৰয় কৰা বেংক একাউণ্ট আৰু সেই একাউণ্টত জমা কৰিছিল জনতাৰ পৰা লুণ্ঠন চলোৱা কোটি কোটি টকা খিলঞ্জীয়া যুৱতী মহিলাক লৈ প্ৰাক্তন AIUDFৰ নেতাৰ ভাবুকি ভৰা পোষ্ট বিতৰ্কিত ফেচবুক পোষ্টক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বটদ্ৰৱাৰ প্ৰাক্তন AIUDFৰ নেতা ছিদ্দিকুৰ ৰহমানে দেখুৱালে ধৃষ্টতা সংখ্যালঘু অধ্যুষিত অঞ্চলত কৰ্মসূত্ৰে থকা অসমীয়া জীয়ৰী বোৱাৰী মহিলাক ভাবুকি দি কৰিছে পোষ্ট সংখ্যালঘু অধ্যুষিত অঞ্চলত চাকৰি কৰা অসমীয়া যুৱতী মহিলাৰ লগত যদি কোনো ঘটনা সংঘটিত হয় তেন্তে উজনি অসমত ম্যাগ অত্যাচাৰ কৰা 30টা সংগঠনৰ নেতাসকল দায়ী হ'ব সেই সংখ্যালঘু অঞ্চলৰ পৰা শীঘ্ৰে খিলঞ্জীয়া যুৱতী মহিলাসকলক লৈ যাবলৈ ভাবুকি দিছে ছিদ্দিকুৰ ৰহমানে কলিয়াবৰৰ কুঁৱৰী টোলত ছাত্ৰী নিৰ্যাতনৰ ঘটনা বিদ্যালয়লৈ অহাৰ পথতে ছাত্ৰী অপহৰণৰ অপচেষ্টাৰ অভিযোগ উঠিছে তিনিজনীয়া যুৱকৰ দল এটাই ই ৰিক্সাত উঠাই নিবলৈ খুজিছিল 13 বছৰীয়া ছাত্ৰীগৰাকীক যুৱকৰ হাতত কামুৰি পলাই হাৰিলে অষ্টম শ্ৰেণীৰ ছাত্ৰীগৰাকী কুঁৱৰী টোল পাচনি চুকৰ সমীপত এই ঘটনা ছাত্ৰীগৰাকীৰ অভিভাৱককো ফোনযোগে ভাবুকি দিছিলে দুৰ্বৃত্তৰ দলটোৱে পুনৰ ছাত্ৰীগৰাকীৰ অপহৰণৰ ভাবুকিৰ অভিযোগ আহিছে ঘটনা সন্দৰ্ভত কলিয়াবৰ থানাত এজাহাৰ দাখিল কৰিছে ছাত্ৰীৰ পিতৃয়ে ঘটনা সন্দৰ্ভত দুজনক ইতিমধ্যে আটক কলিয়াবৰ আৰক্ষী ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত ৰাখিছে অব্যাহত কদিয়াত খিলঞ্জীয়া নাবালিকাক ধৰ্ষণৰ অপচেষ্টা ছাজিদুল আলী নামৰ এজনৰ বিৰুদ্ধে অভিযোগ নাবালিকা প্ৰেমৰ প্ৰলোভনেৰে ধৰ্ষণৰ অপচেষ্টা ছাজিদুলৰ সদিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পলাতক অভিযুক্তটো ঘটনাৰ সৈতে জড়িত আন এজন বৰ্তমানেও পলাতক বঙাইগাঁৱৰ অভয়াপুৰী দিন দুপৰত ছাত্ৰীক অপহৰণৰ অপচেষ্টা বিদ্যালয়লৈ গৈ থকা অৱস্থাতে ছাত্ৰীগৰাকীক বলপূৰ্বকভাৱে এখন গাড়ীত উঠাই নিয়াৰ চেষ্টা কৰিলে তিনি যুৱকে স্থানীয় ৰাইজৰ তৎপৰতা সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে ছাত্ৰী অভয়াপুৰী বাছ আস্থানৰ সন্মুখতে এই ঘটনা বিশ্বনাথত যুৱতীৰ শ্লীলতা হানিৰ চেষ্টা কৰিছে লম্প যুৱকে বিশ্বনাথৰ নীলপুৰ চাহ বাগিচাত সংঘটিত এই জঘন্য ঘটনা কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতিছিল ভুক্তভোগী যুৱতীগৰাকী অভিযুক্ত লম্প যুৱকজন কৃষ্ণ বাছুৱাৰ উত্তেজিত ৰাইজে উত্তম মধ্যম সোধালে লম্পত যুৱকক লখিমপুৰ সদৰ থানাত বিধায়ক অখিল গগৈৰ বিৰুদ্ধে এজাহাৰ দিয়া হৈছে অসম বিজেপিৰ পেনেলিষ্ট ধৰ্ম গগৈয়ে অখিল গগৈৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি কাৰ্টুন আকাৰে ছপাই বিধায়কগৰাকীয়ে মুখ্যমন্ত্ৰীক জনমানসৰ ধেয় প্ৰতিপন্ন কৰাৰ অভিযোগ উত্থাপন কৰিছে নেতাজনে আৰু তাৰ বিৰুদ্ধে এজাহাৰ দিছে লখিমপুৰৰ ধৰ্ষণকাৰী গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত অভিযুক্ত ধৰ্ষণকাৰী আমান আলী ধৃত আমান আলীৰ ঘৰ হৈছে এক নম্বৰ পাঁচটা লোকজনৰ বিৰুদ্ধে এগৰাকী যুৱতীক ধৰ্ষণৰ অভিযোগ ঘটনা সন্দৰ্ভত লখিমপুৰ সদৰ থানাত আমান আলীৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ ৰঙিয়াত ছাত্ৰী নিৰ্যাতনৰ কাণ্ডক লৈ ৰঙিয়াত তীব্ৰ উত্তেজনা দোষী কঠোৰ শাস্তি দিয়াৰ দাবীত ৰাষ্ট্ৰীয় বজৰং দলৰ উত্তাল প্ৰতিবাদ 24 ঘণ্টাৰ ভিতৰত দোষী কৰাত কৰিবলৈ নোৱাৰিলে ৰঙিয়া বন্ধৰ হুংকাৰো দিছে বজৰং দলে অভিযুক্ত ধৰ্ষণকাৰী জিন্নাতুল ইছলাম এপছুৰ আহ্বানৰ পিছতে আৰম্ভ বি পি এফ ইউ পি পি এলৰ আলোচনা পৰ্ব দুই দলৰ একত্ৰীকৰণক লৈ আৰম্ভ হৈছে অনানুষ্ঠানিক কাম কাজ দুই দলৰ দুজনকৈ নেতাই অংশ লৈছে আলোচনা পৰ্বত একত্ৰীকৰণক লৈ প্ৰতিক্ৰিয়া বিধায়ক দুৰ্গাদাস বৰৰ ইয়াৰ ৰাষ্ট্ৰীয়তাবাদৰ বিৰুদ্ধে থিয় দিয়াৰ সময় বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে নুমলীগৰ শোধনাগাৰত সদৌ অসম টাই আহোম ছাত্ৰ সন্থাৰ মিয়াৰ বিৰুদ্ধে অভিযান কামৰ পৰা ইতিমধ্যে আঁতৰাবলৈ বহিৰাগতক 10 দিনৰ সময়সীমা বান্ধি দিছে সংগঠনটোৱে নুমলীগৰ শোধনাগাৰ কৰ্তৃপক্ষ আৰু ঠিকাদাৰক সকিয়ালে সংগঠনটোৱে মহানগৰীৰ জালুকবাৰীত প্ৰশাসনৰ উচ্ছেদ অভিযান চলিল ৰেলৱেৰ 20 বিঘা ভূমিত চলিল উচ্ছেদ অভিযান প্ৰশাসনে উচ্ছেদ কৰিলে কেইবাটাও ঘৰ ভূমি ৰেল বিভাগে অসম চৰকাৰক গতাইছিল বেদখল কৰা ভূমি পি এম কিষাণ নিধিৰ নামত তেজপুৰত দুষ্টচক্ৰই প্ৰবঞ্চনাৰ জাল মেলি দিছে ফৰ্ম প্ৰেৰণৰ নামত দুষ্টচক্ৰ সংগ্ৰহ কৰিছে বহুলোকৰ আধাৰ কাৰ্ড পেন কাৰ্ড লগতে বেংক একাউণ্টৰ গোটেই তথ্য দুষ্টচক্ৰই তথ্য লাভ কৰাৰ পিছতে হেক হৈছে বেংক একাউণ্টবোৰ এই সন্দৰ্ভত তেজপুৰ সদৰ থানাত গোচৰ তৰিছে শোণিতপুৰ জিলা পৰিষদৰ সদস্য দলিচুৰি মৰিগাঁও জিলাৰ লাহৰিঘাট প্ৰাথমিক শিক্ষা খণ্ডৰ অন্তৰ্গত ময়ৰাবাৰী 2 নম্বৰ চহৰীয়া গাঁও এম ই স্কুলত সপ্তম শ্ৰেণীৰ ছাত্ৰী এগৰাকী পাঠদান চলি থকা অৱস্থাতে হঠাৎ ঢলি পৰে অতিমাত্ৰা গৰমতে হঠাৎ ছাত্ৰীগৰাকী ঢলি পৰিছিলে প্ৰধান শিক্ষকে ছাত্ৰীগৰাকীক ততাতৈয়াকৈ ইতিমধ্যে 108 গাড়ীৰে ময়ৰাবাৰী সমূহীয়া চিকিৎসালয়ত ভৰ্তি কৰোৱায় বকৰ ৰায়পাৰা কছাৰীপাৰাত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী দুই বাইক আৰোহীয়ে নিয়ন্ত্ৰণ হেৰুৱাই প্ৰচণ্ডজোৰে খুন্দা মাৰিলে বিদ্যুতৰ খুঁটা দুৰ্ঘটনাটোৰ ফলতে ঠিকাতে নিহত হৈছে বকৰ ঢেকীয়াবৰীৰ যুৱক অশ্বিনী ৰাভা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বালাপাৰা
গাঁওখনৰ ৰাহুল দাস ৰাহুল দাসক উন্নত চিকিৎসাৰ বাবে জিএমচিএইচত ভৰ্তি জনজাতি পৰিক্ৰমা বিভাগৰ মন্ত্ৰী ডক্টৰ ৰণোজ পেগৰ বিৰুদ্ধে তীব্ৰ বিষোদ গাৰ সদু অসম নাথ যোগী ছাত্ৰ সন্থাৰ সভাপতি অৰবিন্দ নাথৰ বিধায়ক অখিল গগৈৰ এক প্ৰশ্নোত্তৰত জনজাতি পৰিক্ৰমা বিভাগৰ মন্ত্ৰী ৰণোজ পেগুৱে নাথ যোগীৰ জনজাতিকৰণৰ সন্দৰ্ভত কোনো আবেদন পোৱা নাই বুলি কৰিছিলে উল্লেখ শদিয়াত খিলঞ্জীয়া নাবালিকাক ধৰ্ষণৰ অপচেষ্টা সাজিদুল আলী নামৰ এটা লম্পটৰ বিৰুদ্ধে অভিযোগ উত্থাপন নাবালিকাক প্ৰেমৰ প্ৰলোভন দি ধৰ্ষণৰ অপচেষ্টা সাজিদুলৰ বিৰুদ্ধে শদিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পলাতক অভিযুক্তটো ঘটনাৰ সৈতে জড়িত আন এজন বৰ্তমানেও আছে পলাতক হৈ অৰুণাচলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে সাজিদুলক এই ঘটনাৰ পিছতে পোহৰলৈ আহিছে আন এক তথ্য শদিয়া বৃদ্ধি পাইছে সন্দেহজনক লোকৰ সংখ্যা সন্দেহজনক লোকে প্ৰায় এনেধৰণৰ ঘটনা সংঘটিত কৰাৰ অভিযোগ খিলঞ্জীয়া অধ্যুষিত অঞ্চলসমূহত বৃদ্ধি পাইছে অবৈধ লোকৰ বসতি মুখ্যমন্ত্ৰীৰ ঘটনা সন্দৰ্ভত হস্তক্ষেপ কৰিবলৈ দাবী মাজুলীত আছো বিক্ষোভ কাৰ্যসূচী বান গৰাখহনীয়াত ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণাৰ লগতে স্থায়ী সমাধানৰ দাবীতে মাজুলী জিলা ছাত্ৰ সন্থাৰ বিক্ষোভ কাৰ্যসূচী কমলাবাৰী চাৰিআলিৰ প্ৰতিবাদ মাজুলী জিলা ছাত্ৰ সন্থাৰ সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে বৰপেটা জিলা ছাত্ৰ সন্থাৰ বিক্ষোভ কাৰ্যসূচী ব্ৰহ্মপুত্ৰ খহনীয়া সমস্যা সমাধানৰ স্থায়ী এটা দাবী উত্থাপন কৰি লগতে বানপানীক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ দাবীত বৰপেটা জিলা আছু কাৰ্যালয়ৰ শ্বহীদ ভৱনত দুখনীয়া বিক্ষোভ কাৰ্যসূচী বান গৰাখহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰা আৰু ইয়াৰ স্থায়ী সমাধানৰ দাবীৰে ডিব্ৰুগড়ত আছুৰ জলসম্পদ ভৱন ঘেৰা কাৰ্যসূচী প্ৰতিবাদেৰে আছে উত্তাল কৰিলে ডিব্ৰুগড়ৰ মাইচান অঞ্চল শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ বিশাল প্ৰতিবাদী সমদল শিৱসাগৰ বৰ্ডিং খেলপথাৰৰ পৰা মুক্তিনাথ চাৰিআলি হৈ দলমুখ চাৰিআলিত উলিয়ালে এক সমদল সমদলত অংশগ্ৰহণ কৰিলে শ শ আছু নেতাকৰ্মী মানকাছৰ প্ৰতিবাদমুখৰ জিলা ছাত্ৰ সন্থা ব্ৰহ্মপুত্ৰ খহনীয়া প্ৰতিৰোধৰ দাবীতে আছু নেতাকৰ্মীসকলে প্ৰতিবাদকাৰীসকলে উত্তাল কৰি তুলিলে অঞ্চলটোৰ পৰিস্থিতি বান খহনীয়াক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰাৰ দাবী আছো গুৱাহাটীতো বান গৰাখহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰা আৰু বান গৰাখহনীয়া সমস্যা সমাধানৰ দাবীত আছুৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিলে গুৱাহাটীত কামৰূপ মেট্ৰ' জিলা কমিটীৰ উদ্যোগত প্ৰতিবাদ সাব্যস্ত কৰে প্ৰায় শতাধিক ছাত্ৰ ছাত্ৰীয়ে গোৱালপাৰা জিলাত ছাত্ৰ সন্থাৰ বিক্ষোভ কাৰ্যসূচী ব্ৰহ্মপুত্ৰ গৰাখহনীয়াৰ স্থায়ী সমাধান বিচাৰি বানপানীক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ দাবীতে গোৱালপাৰা জিলা আছু কাৰ্যালয়ৰ সন্মুখত দুঘণ্টীয়া বিক্ষোভ কাৰ্যসূচী মঙলদৈ দৰং জিলা ছাত্ৰ সন্থাৰ প্ৰতিবাদ স্মাৰ্ট মিটাৰৰ অতিহাৰ্য বিদ্যুৎ মাচুল বৃদ্ধিৰ প্ৰতিবাদত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আছু শতাধিক ছাত্ৰ কৰ্মীয়ে হাতে হাতে প্লেকাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰে বান সমস্যা প্ৰতিৰোধৰ দাবীটো সাব্যস্ত কৰিলে প্ৰতিবাদ তিতাবৰত স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীতে আচাৰ অভিনৱ প্ৰতিবাদ তিতাবৰ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় ঘেৰা কৰি শৰাই আগবঢ়াই গুৰুবন্দনাৰে প্ৰতিবাদ কৰিলে আচাৰ হাতে হাতে প্লেকাৰ্ড লৈ ওলাই আহিলে প্ৰতিবাদকাৰীসকল বৰপথাৰ স্মাৰ্ট মিটাৰ বিৰুদ্ধে ব্লক কংগ্ৰেছ কমিটীয়ে প্ৰতিবাদক কেন্দ্ৰ কৰি বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখতে উত্তপ্ত পৰিস্থিতি আৰক্ষীৰে হতাহতিটো লিপ্ত হ'ল একাংশ প্ৰতিবাদকাৰী ঢেকিয়াজুলিত আদিবাসী ছাত্ৰ সন্থাৰ তীব্ৰ প্ৰতিবাদ জনজাতিকৰণক লৈ বিজেপিৰ ল'ৰা ধেমালি বন্ধ কৰিবলৈ দাবী সংগঠনটোৰ সদস্যসকলে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা দাহ কৰিছে গৃহৰক্ষী জোৱানৰ প্ৰতিবাদক লৈ উত্তপ্ত মহানগৰী দিছপুৰৰ লাষ্ট গেট অঞ্চল গৃহৰক্ষী জোৱানৰ দিছপুৰ ঘেৰা কাৰ্যসূচী বাধা দিলে আৰক্ষীয়ে ঘটনাত আহত হৈছে কেইবাজনো প্ৰতিবাদকাৰী আৰক্ষীয়ে আটক কৰি সচললৈ লৈ যায় প্ৰতিবাদকাৰীসকলক লাহৰী ঘাটৰ ধুপুৰীত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাইকৰ খুন্দাত মৃত্যু ঘটিছে 5 বছৰীয়া কণমানি শিশুৰ মাকৰ সৈতে খোজকাঢ়ি গৈ থকা অৱস্থাতে দুৰ্ঘটনা সংঘটিত খোজকাঢ়ি গৈ থকা অৱস্থাত বাইকে মহতিয়ানি শিশুটিক হাস্পতাললৈ নিয়া হৈছিলে যদিও মৃত্যু ঘটে বুলি চিকিৎসকে জনায় নগাঁৱৰ মিয়া মাছৰ আমদানি বন্ধ কৰি ৰখাৰ সময়তে শিৱসাগৰৰ চাঞ্চল্যকৰ ঘটনা মটক গোহাঁইগাঁও দুষ্কৃতিকাৰীয়ে বিহিদি নিধন কৰিছে পুখুৰীৰ মাছবোৰ থলুৱা মৎস্য ব্যৱসায়ী দিগন্ত ফুকনৰ পুখুৰী দুষ্কৃতিকাৰীয়ে ঢালিছে বিহ নগাঁৱৰ পৰা শিৱসাগৰলৈ বন্ধ আছে মাছৰ আমদানি শিৱসাগৰৰ একাংশ জাতীয় সংগঠনে মাছ ভৰ্তি বাহন আবদ্ধ কৰাৰ ভয়তে বন্ধ কৰি ৰাখিছে নগাঁৱৰ পৰা ৰপ্তানি মাছ যোৱা নাই শিৱসাগৰলৈ নগাঁৱৰ বৃহস্পতিবাৰে আমগুৰি নগাঁৱৰ মাছ আহিবলৈ নিদিয়াৰ হুংকাৰ দিছিলে একাংশ সংগঠনৰ নেতৃত্বই নগাঁৱৰ মাছ ব্যৱসায়ী প্ৰত্যাহ্বান দৰঙৰ মীন পালকৰ উজনিলৈ মাছ পঠিয়াবলৈ সাজু হৈছে দৰঙৰ লখিমপুৰ মীন মহল সমিতি ইতিমধ্যে দৰং জিলাৰ লগতে কেইবাখনো জিলালৈ প্ৰতিবছৰে 300 টন মাছ ৰপ্তানি কৰি আহিছে বুলি লখিমপুৰ মীন মহল সমিতিয়ে জনাইছে আৰু লখিমপুৰ পুখুৰীৰ উপৰিও প্ৰায় 20 আৰু অধিক ফিচাৰীত মৎস্য পালন কৰি আহিছে মীন পালকসকলে এতিয়া পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন কোটি কোটি টকা লুটি আত্মগোপন কৰা দীপাংকৰক গ্ৰেপ্তাৰৰ ব্যৰ্থ এতিয়ালৈকে মহানগৰ আৰক্ষী জেললৈ প্ৰেৰণ দীপাংকৰৰ প্ৰেৰক্ষী মনালিছাক আৰক্ষীয়ে নিজৰ জিম্মাত নিবিচাৰিলে মনালিছাক মঙলদৈ পথ দুৰ্ঘটনাত প্ৰাতঃ ভ্ৰমণলৈ অহা দুই মহিলাৰ মৃত্যু ঘটিছে মঙলদৈত এই হিট এণ্ড ৰাণৰ ঘটনা পিপিৰা দোকানৰ হাকটোলাৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা কাহিলী পোৱাতে চিপাঝাৰৰ দিশলৈ খোজকাঢ়ি গৈ আছিল মহিলা দুগৰাকী মৃত মহিলা দুগৰাকী পতাল সিং পাৰা গাঁৱৰ ৰীণা বৰুৱা আৰু জাহানু বৰুৱা দুৰ্ঘটনাস্থলীতে এগৰাকী মহিলাৰ মৃত্যু ঘটিছিলে আনগৰাকী মঙলদৈ সামৰিক চিকিৎসালয়ত নিয়াৰ পথতে মৃত্যু ঘটিল এখন অচিনাক্ত বাহনে খুন্দিয়াই থৈ গৈছিলে মহিলা দুগৰাকী
কাছার স্বামী কাটিলে পত্নী দুইখন হাত পরকিয়া প্রেমর সন্দেহতে স্বামীয়ে সংঘটিত করলে ভয়ঙ্কর কাণ্ড ঢলাই জামালপুরত সংঘটিত এই ঘটনা পত্নী হাত কাটি ঘটনাস্থলীর পর পলায়ন করলে স্বামী রফিক উদ্দিনে জিএমসিএইচত সংঘটিত এই ঘটনা সংঘটিত হওয়ার পিছতে সংকটজনক অবস্থা চিকিৎসাধীন মহিলাগী গুৱাহাটীৰ জয়নগৰ স্থিত মা ভৱানী প্ৰেছত বহন কৰা আৰক্ষীৰ অভিযান মিয়া অ' মিয়া নামৰ এখন বেনাৰ চপোৱাৰ পিছতে মা ভৱানী প্ৰেছত মহানগৰ আৰক্ষী উপস্থিত হল বেনাৰখন অখিল গগৈয়ে নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন হৈছে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কাৰ্টুন প্ৰস্তুত কৰি আটক হৈছে এজন জয়নগৰৰ পৰা দিশপুৰ আৰক্ষী আটক কৰিছে জমছেৰ আলীয়ে কাৰ্টুন প্ৰস্তুত কৰি প্ৰিণ্টিঙৰ বাবে দিছিল প্ৰেছত করিমগঞ্জের মণিপুরের অপহৃত যুবকক উদ্ধার করলে 17 দিন পূর্বে বদরপুরের অপহৃত হয়েছিল আর করিমগঞ্জ জেলার বদরপুরা রঙাপাড়াত আহমেদ হুসেন নামের লোকজনক ঘরের আরক্ষী উদ্ধার করেছে অপহৃত আব্দুল ওয়ারিস নামের যুবকজনক মহানগরীর সচলত হদু প্রশিক্ষণপ্রাপ্ত গৃহরক্ষী সন্থার প্রতিবাদী কার্যসূচী চারিদিনিয়া কার্যসূচীরে রূপায়ণ করলে প্রতিবাদ রাজ্যের বিভিন্ন প্রান্তরপরা অহা 2 শতাধিক গৃহরক্ষী জওয়ানে অংশ লয় প্রাপ্যর দাবির প্রতিবাদত বহিছে গৃহরক্ষী জওয়ান ধেমাজি জলসম্পদ বিভাগের বিরুদ্ধে বিক্ষোভ কার্যসূচী রূপায়ণ জাতীয়তাবাদী যুব পরিষদের ধেমাজি জেলা সমিতির আর গাই নৈর কেরেকনির আমগুড়ির দলংর সমীপলৈ মথাড়ি নির্মাণের দাবিতে সাব্যস্ত করেছে এই প্রতিবাদী কার্যসূচী মান গড়াখহনীয়া সমস্যা সমাধানের দাবিত হাজো ছাত্র সন্থার উত্তাল প্রতিবাদ কার্যসূচী গড়াখহনীয়া অধিকৃত অঞ্চল হাজো আধিয়ারপাড়ার পৰা আছে উদিয়ালে প্রতিবাদী সমদল মান গড়াখহনীয়া রাষ্ট্রীয় সমস্যারূপে ঘোষণা করার দাবি তালাচী চলাবলৈ যোৱা আৰক্ষীক তালাচী গৃহস্থৰ হোজাই জিলাৰ কাকিত সংঘটিত হৈছে ঘটনা ড্ৰাগছৰ বিৰুদ্ধে পৰিয়ালটোত অভিযান চলাবলৈ গৈছিলে আৰক্ষীয়ে সম্প্ৰতি সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এই দৃশ্যটো ধেমাজিৰ যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য চিমেনচাপৰি ৰেল ষ্টেচনৰ সমীপতে উদ্ধাৰ যুৱকজনৰ মৃতদেহ মৃত যুৱকজন চিমেনচাপৰি মাছখোৱা গাঁৱৰ পল্লৱ গোহাঁই বৃহস্পতিবাৰে বিয়লিৰ পৰা সন্ধানহীন হৈ আছিল যুৱকজন দুৰ্বৃত্ত হত্যা কৰি পেলাই দিয়াৰ সন্দেহ কৰা হৈছে ডিব্ৰুগড় ব্যৱসায় প্ৰতিষ্ঠানৰ নাম ফলকত থাকিবই লাগিব অসমীয়া ভাষা শিৱসাগৰৰ পিছত ডিব্ৰুগড়ত এই ধৰণে আছোৱে জিলা আয়ুক্ত প্ৰদান কৰিছে স্মাৰকপত্ৰ প্ৰশাসনক এসপ্তাহৰ সময়সীমা বান্ধি দিছে ডিব্ৰুগড় ছাত্ৰ সন্থাই সময়খিনিতে বিৰতি এটা আপুনি চাই আছে দ্ৰুত সংবাদ ভগবান রামর ফটো বিকৃত করে বরপেটা রোডত গ্রেপ্তার হয়েছে যুবক ধৃত যুবকজন সানিদুল হক উরফ এমরিদুল আহমেদ যুবকজনে রামর ফটো বিকৃত করে আপলোড করেছিল সামাজিক মাধ্যমত ঘটনার বিরুদ্ধে বরপেটা রোড আরক্ষী থানায় পৃথকে পৃথকে এজাহার দিয়েছে কেবাটাও সংগঠনে ডিব্রুগড়ের রহমরিয়াত আরক্ষীর জালত পড়েছে দুটাক গভাগ গরু চুর ধৃত ডিব্রুগড় জামিরার জ্যোতিষ কোঁয়ার উরফে বাস্তি আর মোহনবাড়ির আফতাব হোসেন চোর দুটায় চাউলখোয়াত লুকাই রখা একটা এয়ার গানো উদ্ধার করেছে আরক্ষীয়ে জব্দ গরু চুরিত ব্যবহৃত দুখনক বিলাসী বাহন গ্রীষ্মর বন্ধর পিছরের পর রাজ্য বন্ধ হয়ে আছে এক প্রকার সরকারি বিদ্যালয়ের পাঠদান পর্ব সর্বশিক্ষা অভিযান মিশনের বিভিন্ন কার্যসূচী তথা প্রশিক্ষণের হেঁচাত বিঘ্নিত হয়েছে পাঠদান প্রক্রিয়া শিক্ষামন্ত্রী ডক্টর অনুজ পেগুলে স্মারকপত্র যোগে অভিযোগ আনিছে রাজ্যিক প্রাথমিক শিক্ষক সম্মিলনীয় গ্রীষ্ম বন্ধর পূর্বেও বিভিন্ন কার্যসূচীয়ে ব্যাঘাত জন্মাইছিল পাঠদানের কাজিরঙ্গাত আরক্ষীয়ে বিনষ্ট করেছে চিকিৎসালয়ের পরিবেশ আরক্ষী নিবেশক লয় পর্যবেক্ষিত হয়েছে কাজিরঙ্গার কহরা আদর্শ চিকিৎসালয়ের উপর মহলা একাংশ আরক্ষীয়ে চিকিৎসালয় চকুদত দৃষ্টি সৃষ্টি করেছে কদজময় পরিবেশের বিষয়ট গুরুত্ব নাই বিভাগীয় কর্তৃপক্ষের নাগালেন্ড সীমান্তর মেরাপানী জব্দ বার্মি সুপারি ভর্তি বাহন ইসলামপুরের নগাঁও হয়ে সরবরাহ করবলে লোতে আরক্ষীয়ে জব্দ করলে বাহন বাহনের পলায়ন চালকর আর মূল্য প্রায় লক্ষাধিক টাকা হব সুপারিখিনির নিমাহাসর উমরাসু আরক্ষী থানা চৌহদত নাগরিক সভাত রাজ্যের সামগ্রিক আইন শৃঙ্খলা ব্যবস্থাক আলোচনা করা হয় অঞ্চলত বসবাস করা বিভিন্ন জাতি জনগোষ্ঠীক শান্তি বজায় রাখি আহ্বান করলে হলুবান্দরের বাবে বিখ্যাত যোরহাট জেলার মরিয়নি হুলুংমাপার গিবন অভয়ারণ্যখনলৈ আহিছে আন এটা ভাবুকি খাৰুৱা তেল আর প্রাকৃতিক গ্যাসর সন্ধানত খনন চলিব গিবন অভয়ারণ্য গিবন অভয়ারণ্য তেল আর গ্যাসর সন্ধানত চলবলগিয়া খনন কার্যকলা আরম্ভ হয়েছে ব্যাপক প্রতিক্রিয়া ধেমাজির সিসিবর গাঁও আরক্ষী চকী ঘেরা করলে ক্ষুব্ধ রাইজে ভারপ্রাপ্ত আরক্ষী বিষয়া বদলিকরণের দাবিতে প্রতিবাদত নামিছে রাইজ আরক্ষী বিষয়াজনে ক্ষমতার অপব্যবহার করে বিশ্বজিৎ দাস নামের লোকজনের ঘরত অনুষ্ঠিত শ্রাদ্ধ অনুষ্ঠানত সন্ত্রাস চলার অভিযোগ চুটিয়া ছাত্র সন্থার নেতৃত্বত উলা আহিল সহলু হাজো গুৱাহাটী ৰাজপথত এছ টি এফৰ বিশেষ অভিযানত জব্দ এখন ইউৰিয়া সাৰ ভৰ্তি ট্ৰাক বৰপেটাৰ বহৰীৰ পৰা হাজো হৈ মেঘালয়লৈ লৈ গৈ থকা অৱস্থাতে এছ টি এফে ধৰিলে দদৰাত খেদি খেদি ধৰিবলৈ সক্ষম হয় ট্ৰাকখনৰ চালকজনক আটক কৰাৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে 500 বেগ ইউৰিয়া সাৰ কলিয়াবৰৰ দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ কলিয়াবৰ চাহ বাগিচাৰ 3 নম্বৰ বাগানত সমীপতে ৰাইজে একেলগে প্ৰত্যক্ষ কৰিছে দুটাকৈ বাঘ বাগানে বাগানে ঘূৰিছে বাঘ কাষৰে নগা পথাৰত বিচৰণ কৰিছে বাঘ দুটাই বন বিভাগৰ তীক্ষ্ণ নজৰ
উত্তরগুৱাহাটী জনস্বাস্থ্য কারিগরী বিভাগের পানির পায় ফুটি পানি অপচয় হয়ে আছে। পানি যোগান আঁচনির পায় ফুটি জলমগ্ন হয়ে পড়েছে। রজাদুয়ার শিলহাকুকে ধরে বহু ঠাই 1976 চনতে স্থাপন হয়েছিল নগর পানি যোগান আঁচনি। গোয়ালপাড়া মসজিদ চুরিকাণ্ড টেম্পো গাড়ি লো আহি চুরিকাণ্ড সংঘটিত করলে চুরে স্থানীয় রাইজর তৎপরতা জালত পড়েছে চুরটো। ধৃত চুরটো নিকেন দাস গোয়ালপাড়া চহরের ভালুক ডুবি জামে মসজিদ সংঘটিত চুরিকাণ্ড। সন্দেহজনক লোকক লো জখলাবন্ধ তীব্র উত্তেজনা হওয়া পরিচয় পত্রে জখলাবন্ধার এজন লোকর ঘর ভাড়াটিয়া হিসাবে আসলে উত্তর প্রদেশের 11 জন লোক আরক্ষী থানায় নিলে। লোকজনক স্থানীয় রাইজ আর গাঁও প্রধানের তৎপরতা পোহর লাগিছে গোটেই ঘটনা। নুমলীগড় মরঙ্গীর লেটেকুজান চাহ বাগিচাত বন্যহস্রী আতঙ্কর সৃষ্টি করেছে। পোয়ালী সহ বন্যহস্রী এটা বৃহজাকে অবস্থান লৈছে বাগিচাত। লেটেকুজান চাহ বাগিচার অবস্থানের পিছতে দৈনিক চাহ বাগিচাত অবস্থান করা পিছত নিশার ভাগত জনাঞ্চলত উপদ্রব চলাইছে হাতির জাকে। ভেড়গাঁওর পানেরীত বহুজাতিক চাহ কোম্পানি মেকলয়েড রাসেলর বিরুদ্ধে প্রতিবাদী সভা। মালিক পক্ষর হেমাহির বাবে 7 মাহে পেনশনের পরা বঞ্চিত অবসরী কর্মচারী। ভেড়গাঁওর পানেরীত চাহ কর্মচারী সংঘর মঙ্গলদৈ শাখার ছখনক চাহ বাগিচার অবসরপ্রাপ্ত কর্মচারীসকলে অনুষ্ঠিত করলে প্রতিবাদী সভা। প্রতিবাদী সভাত মেকলয়েড রাসেলর বিরুদ্ধে ভিন্ন স্লোগান দিলে বঞ্চিত কর্মচারী। ইতিমধ্যে রাজ্যের বিভিন্ন প্রান্ত চাহ কর্মচারী সংঘর শাখাসমূহের কর্মচারীসকলে বহুজাতিক চাহ কোম্পানি মেকলয়েড রাসেলর মালিক পক্ষের বিরুদ্ধে রূপায়ণ করেছে প্রতিবাদী কার্যসূচী। শীঘ্রে অতি শীঘ্রে পেনশন মোকলাই নিদিয়ে পরবর্তী সময় বৃহৎ চাহ বণিক গোষ্ঠীটির বিরুদ্ধে আন্দোলন গড়ি তোলার হুঙ্কার দিছে। লগতে প্রতিবাদী সভাত বিভিন্ন সিদ্ধান্ত লৈছে। সংবাদ মাধ্যমক জানাইছে চাহ কর্মচারী সংঘর মঙ্গলদৈ শাখার সম্পাদক দীপেন তালুকদারে। ডিব্রুগড়ত সংবাদ মাধ্যমৰ স্বাধীনতা খর্ব। প্রেস লিপিবদ্ধ বাহনত কঢ়িবা হল কার্টনে কার্টনে সুরা। থানা চারিআলির নির্মাণ ওভার ব্রিজর চৌকি ডিঙি দেখা গৈছে এই দৃশ্য। বিষয়টি গুরুত্ব দিবলে প্রশাসনক আহ্বান জানাইছে ডিব্রুগড় প্রেস ক্লাবর সভাপতি সম্পাদকে। তিনিচুকীয়া জেলার ডুমডুমা নদীত উদ্ধার করা চিকিৎসালয়ের আবর্জনা ভর্তি 20টা বস্তাক চাঞ্চল্য সৃষ্টি হয়েছে। মাছমরিয়া তথা নাওরিয়াসকলে নিশা প্রায় শতাধিক এনে বস্তা দেখা পায় সন্দেহ উপজাত আরক্ষী প্রশাসনক খবর দিলে। বিধানসভার হরকালীন অধিবেশনের সামরি পড়েছে। বিধানসভার অন্তিম দিন সদনত উত্থাপন হল কেবাখনো বিধেয়ক। রাজ্যের সাম্প্রতিক পরিস্থিতিক ল অন্তিম দিনা উত্তপ্ত হয়ে থাকিল সদন। সদনত মিয়া শব্দর ব্যবহারক ল প্রশ্ন। বিধায়ক শেরমান আলী আহমেদর মিয়া শব্দর অর্থটো ভাল বলে মন্তব্য করলে শেরমান আলী আহমেদে। কোনোবা অনুপ্রবেশকারী বলে কোয়ার পরিবর্তে মিয়া বলে কলে ভাল পাই কেনো শেরমান আলী আহমেদে। রাজ্যের শেহতীয়া পরিস্থিতিক লো প্রতিক্রিয়া বিধায়ক শেরমানর। স্মার্ট মিটার আর অন্যান্য ইস্যুর পর রাইজক পাহরাবর সাম্প্রদায়িক বাতাবরণের সৃষ্টি করা হয়েছে বলে মন্তব্য করেছে শেরমান আলী আহমেদে। মুসলিম বিবাহ আর বিচ্ছেদ আইন 2024ক লো প্রতিক্রিয়া অধিবক্তা জিনে খালিদর। আর এই আইনে গ্রামাঞ্চলের বাল্য বিবাহ বৃদ্ধিয়ে করব বলে দাবি তুলিছে অধিবক্তাজনে। দুখিয়া মানুষে গাঁরপর আহি উকিল ধরে বিয়া পাতিলে বহু টাকা খরচ হয় বলে মন্তব্য করেছে জুনেদ খালিদে। শিবসাগরত ভূপেন বৰা অখিল গগৈ দেবব্রত শইকীয়ার বিরুদ্ধে মানহানির গোচর নেতা ময়ূর বরগোহাঁর শিবসাগর ন্যায়িক দণ্ডাধীশের আদালতত গোচর রুজু করেছে। মিয়াখেড়া অভিযানের মাজতে এটা বিশেষ ভিডিও কলৈ বিতর্কিত হয়ে পড়েছিল বিজেপি নেতাজন। ময়ূর বরগোহাঁর বিরুদ্ধে উঠেছিল মিয়া শ্রমিকক মারপিটের অভিযোগ। শ্রমিকসকলক 15 লাখ টাকা আদায় নিদিয়ার অভিযোগ উত্থাপন হয়েছিল ময়ূরের বিরুদ্ধে। ময়ূর বরগোহাঁর বিরুদ্ধে বরপেটাত রুজু হয়েছিল দুটাক গোচর। সাম্প্রতিক পরিস্থিতিক লৈ মুখ্যমন্ত্রী সমালোচনা করেছে গৌরব গগৈ। পদরী নাজমলার ফটা চকা হিমন্ত বিশ্ব শর্মায় হাওয়া ভরাই আছে বলে কটাক্ষ করেছে গৌরব গগৈ। 26ত কংগ্রেসের সরকার হব বলে দাবি তুলিছে। নারী সুরক্ষার ক্ষেত্র পুরুষ সমাজক দায়িত্ব লোবলে আহ্বান সাংসদ গৌরব গগৈ। আর প্রশাসনের গাত দুখ দিয়ার পূর্বে পুরুষকলে নারী সুরক্ষিত করবলে দায়িত্ব গ্রহণ করব লাগিব বলে রঙিয়াত মন্তব্য করলে কংগ্রেসের সাংসদজনে। এবার সামগ্রিক উপনির্বাচনের সাজু হয়েছে সাংসদ রকিবুল হোসেন। হাইকমান্ডে সিদ্ধান্ত ললে রাজ্যের রাজনীতিলে উভতি বলে সাজু হয়েছে রকিবুল হোসেন। আজমল হারিল যেটা ধুবুরী এটা কংগ্রেসের দখলত থাকিব বলে দাবি করেছে সাংসদজনে। মুখ্যমন্ত্রীর বিরুদ্ধে সরব রকিবুল হোসেন। মুখ্যমন্ত্রী হিন্দু মুসলমানক লেতেরা রাজনীতি করা বলে মন্তব্য। হারিয়ানার নির্বাচনের পিছতে হিমন্ত বিশ্ব শর্মায় মুখ্যমন্ত্রীর গাদি হেরাব বলে কটাক্ষ করেছে রকিবুল হোসেনে। সাম্প্রতিক পরিস্থিতিক লো মুখ্যমন্ত্রীর বিরুদ্ধে সরব হয়ে পড়েছে লুরিণজ্যোতি গগৈ। কালি রক্ষার মুখ্যমন্ত্রী শঙ্কিত হয়ে সাম্প্রদায়িকতার শেষ অস্ত্র হিসাবে ব্যবহার করা বলে অভিযোগ লুরিণজ্যোতি গগৈ। মুখ্যমন্ত্রীর কথা বতরার মূল সমস্যাসমূহ তল পেলা বলে মন্তব্য করেছে। তদন্ত চলি থাকার মাজতে পোহর লাইছে আর জি কর কাণ্ডর চাঞ্চল্যকর তথ্য। 9 আগস্ট পুয়া ভুক্তভোগীর মৃতদেহ উদ্ধার পিছতে নিজকে হাসপাতালের সহকারী অধীক্ষক বলে চিনাকি দিয়া এগারী মহিলায় 3 বার ফোন করেছিল ভুক্তভোগীর পিতৃ মাতৃ। 30 মিনিটের ভিতর 3 বার ফোন গেছিল মহিলাগীর পরা। পুয়া 10:53 প্রথমটো কলর কন্যা অসুস্থ হয়ে পড়া বলে জানায়। যান পারি সালে হাসপাতাল পরিয়ালটিক মাতি পঠিয়েছিল সহকারী অধীক্ষক বলে চিনাকি দিয়া মহিলাগী।
তৃতীয়টো ফোন কলত ভুক্তভোগী চিকিৎসক গৰাকী আত্মহননৰ পথ ওলোৱা বুলি কৈছিলে মহিলা গৰাকী তিনিটা ফোন কল ৰাজহুৱা হোৱাৰ পিছতে আৰ্জিকৰ হস্পিটেল কৰ্তৃপক্ষৰ বিৰুদ্ধে উত্থাপন হৈছে নিত্য নতুন অভিযোগ ভাৰতীয় শ্বেয়াৰ বজাৰৰ ক্ৰমাগতভাৱে উত্থান ঘটিছে শুকুৰবাৰে অভিলেখ উত্থানেৰে সেনসেক্সৰ সূচাংক স্পৰ্শ কৰিলে 82,380.83 ঘৰ অভিলেখ উত্থানেৰে নিফটি 50য়ে 25,228.80 পইণ্ট স্পৰ্শ কৰিছে এয়াৰটেল পাৱাৰ গ্ৰিড হিৰো মটৰ শ্বেয়াৰৰ সৰ্বাধিক উত্থান ঘটিছে অন্ধ্ৰপ্ৰদেশৰ ছোৱালী হোষ্টেলৰ বাথৰুমত উদ্ধাৰ কৰা হ'ল গোপন কেমেৰা ঘটনাৰ পিছতে প্ৰতিবাদত নামি শিক্ষাৰ্থীসকল ৰাজ্যখনৰ কৃষ্ণা জিলাৰ গুডলাভাৰালু অভিযান্ত্ৰিক মহাবিদ্যালয়খনৰ হোষ্টেলত সংঘটিত হৈছে জঘন্য ঘটনা প্ৰতিবাদলৈ সমৰ্থন জনাই উলাহিল সকলো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘটনাৰ দোষীক অভিযুক্ত বিজয় নামৰ ছাত্ৰজনে একেখন কলেজৰে ছাত্ৰ বুলি জনা গৈছে বিজয়ৰ লেপটপত জব্দ কৰা হৈছে প্ৰায় 300 তেনেকুৱা অশ্লীল ভিডিঅ' উদ্ধাৰ কৰা হৈছে ভিডিঅ'বোৰ লম্পট বিজয়ে অশ্লীল ভিডিঅ'বোৰ বিক্ৰী কৰা বুলি সন্দেহ কৰিছে ঘটনা সন্দৰ্ভত ইতিমধ্যে তদন্ত ঘোষণা কৰিছে চৰকাৰে গুজৰাটত প্ৰলয়ংকাৰী বান হৈছে ভয়াৱহ বানৰ কবলৰ পৰা কাচ্ছ জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে নেৰানেপেৰকৈ হৈ থকা বৰষুণৰ ফলতে কাচ্ছ দেৱভূমি দ্বাৰকা জামনগৰ মৰবি ৰাজকোট জুনাগড় পোৰবন্দৰ অঞ্চলসমূহত বহু ঠাই বানপানী ডুব গৈ আছে এতিয়ালৈকে 32 জন লোকৰ মৃত্যু ঘটিছে বান আৰু বৰষুণৰ বাবে মাছমৰীয়াসকলক 30 আগষ্টলৈকে সাগৰলৈ নাযাবলৈ নিৰ্দেশনা দিলে প্ৰশাসনে বানত আৱদ্ধ 13,000 বানাক্ৰান্তক উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী বাহিনীয়ে সুৰক্ষিত স্থানত স্থানান্তৰিত কৰিছে পৰ্যন্ত 45,000 লোকে আশ্ৰয় শিবিৰত আশ্ৰয় লৈ আছে বৰষুণ আৰু বানৰ বাবে গুজৰাটৰ 20খনকৈ ৰেলৰ সেৱা বাতিল হৈছে গুজৰাটৰ পৰা আন ৰাজ্যসমূহক সংযোগ কৰা ৰাষ্ট্ৰীয় ঘাইপথসমূহো বানৰ কবলত পৰিছে বাহনসমূহৰ চলাচল এক প্ৰকাৰ বন্ধ ইপিনে বদৌদৰা মৰবি আৰু পোৰবন্দৰত আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তসকলৰ স্বাস্থ্য পৰীক্ষাৰ বাবে 35টা চিকিৎসকৰ দল প্ৰেৰণ কৰা হৈছে জামুগৃহাটৰ টুকিয়া কিক বক্সিং একাডেমীৰ এটা বৃহৎ সফলতা কোচবিহাৰৰ তুফানগঞ্জত অনুষ্ঠিত ৰাষ্ট্ৰীয় বক্সিং প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি 3টাকৈ সোণৰ পদক আৰু 5টাকৈ ৰূপৰ পদক আজৰি আনিছে কিক বক্সিং একাডেমীৰ প্ৰশিক্ষাৰ্থীয়ে আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত উজ্জ্বলিছে মঙলদৈৰ এগৰাকী ছাত্ৰ শ্ৰীলংকাৰ কলম্বত অনুষ্ঠিত হোৱা যোগাসন প্ৰতিযোগিতাত মঙলদৈৰ বিনীত চৌধুৰীয়ে ছাব জুনিয়ৰ শাখাত 2টাকৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে শোণিতপুৰৰ চাৰিদুৱাৰ স্থিত 30BN CRPFৰ মুখ্য কাৰ্যালয় চৌহদত ফুটবল খেল প্ৰতিযোগিতা 21 আগষ্টৰ পৰা আৰম্ভ হোৱা যোৰহাট ছেক্টৰ অন্তৰ্গত বেটেলিয়ান ফুটবল প্ৰতিযোগিতাত মুঠ 12টা দলৰ অংশগ্ৰহণ যতে লোকৰ আক্ৰান্ত ৰঙিয়া কাছাৰী শোলমাৰীৰ এগৰাকী লোক একমাত্ৰ উপাৰ্জনকাৰী শমশেৰ আলীৰ চিকিৎসা ব্যয় বহন কৰিবলৈ সামৰ্থ নাই পৰিয়ালটোৰ মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীয়ে সহায় কৰিবলৈ কাটৰ অনুৰোধ কৰিছে সহায় পৰিয়ালটোৱে হাজত এগৰাকী মহিলাৰ কঠোৰ জীৱন সংগ্ৰাম ভৰা নৈৰ বুকুত ইঞ্জিনযুক্ত নাও চলাইছে মহিলাগৰাকীয়ে কৰ্মকে নিজৰ জীৱনৰ ব্ৰত হিচাপে লৈছে হাজোৰ এক নম্বৰ ভেলকৰৰ বাসিন্দা জামেলা খাতুনে স্বামীৰ মৃত্যুৰ পিছতে বিগত 16 বছৰে মহিলাগৰাকীয়ে চলাই আছে ইঞ্জিনযুক্ত নাওখন অসম চৰকাৰে ছাতলী ভাষাক মান্যতা প্ৰদান কৰি ভাষাটো সংৰক্ষণ প্ৰসাৰৰ লগতে বিদ্যালয়ত শিক্ষাৰ মাধ্যম হিচাপে ছাতলী ভাষাক অন্তৰ্ভুক্ত কৰাত উৎফুল্লিত হৈছে ৰাজ্যৰ বসবাস কৰা ছাতলী জনগোষ্ঠীৰ লোকসকল ফিল্ম চেঞ্চাৰ বৰ্ডৰ উদ্যোগত চলচ্চিত্ৰৰ জগত জড়িত কলা কুশলীৰ বিশেষ এটা কৰ্মশালা দিছপুৰ PWD কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত হয় কৰ্মশালা প্ৰথমবাৰৰ বাবে বিশেষভাৱে সক্ষম ব্যক্তিসকলক চিনেমা প্ৰদৰ্শনৰ বাবে কেনে প্ৰযুক্তি ব্যৱহাৰ কৰিব লাগিব সেই সম্পৰ্কে আলোচনা কৰা হৈছে কৈলাশ ধনীৰ মুখৰিত হৈছে হাজোৰ বৰধতী মহাপুৰুষ লক্ষ্মীনাথ আটৈৰ তিৰুভাৱ তিথি উদযাপনক লৈ বৰধতী সত্ৰৰ বুঢ়া কীৰ্তন ঘৰ প্ৰাংগণত উবুৰি খাই পৰিছে কামৰূপ জিলাৰ 5 শতাধিক লোক শোণিতপুৰৰ দীঘলী গাঁৱৰ পথ নিৰ্মাণত অনিয়ম হৈছে পথ নিৰ্মাণৰ পিছতে চকলাচকলে এৰিছে পথছোৱাৰ বিটুমেন বালিপাৰা উদপাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত দীঘলী আদৰ্শ গাঁও পথটিৰ নিৰ্মাণত সংঘটিত হৈছে ব্যাপক বিসংগতি মাৰ্ঘেটা সমষ্টিৰ বালুখাদৰ 35 লাখ টকাৰ জল জীৱন মিছন আঁচনিৰ দুৰৱস্থা 2021 বৰ্ষতে সম্পূৰ্ণ হৈছিলে তাৰপিছতো ৰাইজে আজিলৈকে এটুপি পানী পোৱা নাই মহানগৰী মুম্বাইত শ্ৰেষ্ঠত্ব অৰ্জন কৰিছে অসমৰ ডিব্ৰুগড়ৰ পৰা নিৰ্মাণ কৰা অসমীয়া এখন ছবি আঞ্চলিক ভাষাৰ শিতানত শ্ৰেষ্ঠ ছবিৰ সন্মান আজৰিবলৈ সক্ষম হৈছে জীৱন ছবি নামৰ মূল ছবিখনে মুম্বাইৰ জুহু PVRত অনুষ্ঠিত হোৱা চিনে ড্ৰিমছ ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত এই সন্মান আজৰিছে এইটো মাইথান ষ্টীল নহয়।